গুড মৰ্ণিং। তো সকলোকে গুড মৰ্ণিং আৰু এবাৰ দিলোঁ। তো এতিয়া টাইম হ'ল ৰাতিপুৱাৰ 5:23। তো অলপ ওলাই যাওঁ, আহক ফুৰি আহোঁ নে কি কয়। তো ফুৰি অহাৰ আগতে চালটো চেঞ্জ কৰি দিওঁ। তো ৰেডি? হৈ গ'ল চেঞ্জ। তো আহক আৰম্ভ কৰোঁ। পোনপ্ৰথমতে হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হাৰ্চ ব্লগ। ৰাতিপুৱাৰ দৃশ্যটো কিছু এনেকুৱা চাওক। আৰু এইখন মোৰ বাগিচা, আৰু বেছি নাই আৰু, সৰু সুৰাকে অলপমান আছে আৰু, দিয়ক অলপমান আছে ফুল চুল পুচু চাওক। সদায়ৰ দৰে আজিও আগতে বাইকখন ওলাইলো, আহক এইদৰে। মই য'তেই নাযাওঁ কিয় ই আহে হাজিৰ, ই ৰেডি। তো চিনাকি কৰাই দিওঁ, মিট মাই ফ্ৰেণ্ড হেংকি। হেংকি চাওক সকলোৱে, ৰেডি গা বল, তে বল মোৰ লগত বল, যা বল, একদম ইণ্ডিয়া আছে চাওক। ই ৰেডি, খালি ইয়াক এইখিনি উঠাই দিব লাগিব ইয়াত টেংকিত। কি ৰেডি? অ'কে একদম ফুল ৰেডি আৰু যাব কাৰণে। হেংকি ফুল ৰেডি। এটা ঘৰ আগৰ মন্দিৰ চাওক, শ্ৰী শ্ৰী পখলা গোসাঁই মন্দিৰ। তো আমাৰ এই মন্দিৰটোৰ এটা ফুল ভিডিঅ' বনাই আছোঁ, আপোনালোকে চাই থাকক। আহি আছে ৰাতিপুৱাৰ নাজাৰা। গুড মৰ্ণিং সকলোকে। তো ৰেডি, আমি ব্লক যাওঁ। খোজকাঢ়ি আছে ৰাতিপুৱা, আৰু ৰাতিপুৱা খোজকাঢ়া স্বাস্থ্যৰ কাৰণে বহুতে ভাল। ৰুটি খালে বাইকত মোৰ লগত, বাইক লৈ যাতে নাযাওঁ। ই বহুত হেপি আৰু, বাইকৰ উঠোৱাবলৈ ইয়াৰ নিচিনা হেপি নাই আৰু কোনো। মানুহবিলাকে ঘূৰি ঘূৰিছে একদম, একদম বাচ্চাটোৱে চাই চাই গৈছে।
We shall very soon we will book it. আপোনালোকে মন কৰিছেনে নাই নাজানো কিন্তু ভিডিওটো ভালকে শুনকচোন চাৰিওফালে কেনেকৈ পক্ষীৰ আৱাজ ওলাই আছে আৰু আমি যদি গাছ কাটাতকৈ আমি যদি গাছ পুতো ভাবক কিমান পক্ষী হ'ব আৰু কিমান ভাল লাগিব চাৰিওফালে আমাৰ হেংকি কি কৰি আছে ৰাস্তাৰ মাজত ঐ ঐ আহ ঘৰত যা আহ মানে ইয়াক যদি ক'ব জানে বম ফুটি আৰু ইয়াৰ ই মুঠতে বাইকত উঠব পালে হ'ল আৰু ইয়াৰ ফুটি ৰাতিপুৱাৰ দৃশ্য তাউৰি আছে এইটো চাওক যদি একদম মাতো না
to hold time bahut time thakilo to eta ami jabo lage khorot bhuko lagse bahut aru jodi video to sokole bhal paise eta like koribo share koribo comment koribo aru please please yeah subscribe to kori dibo sokolue aru subscribe korile muru bhal lage next kiya video da banao paro to bujhi paise ekini feelings to subscribe to kori dibo sokole wow.